রেলো রেল দীঘল রেল পেল। সৰুতে ৰেলগাড়ী ৰেলগাড়ী খেলোতে এনেকৈ গাইছিল বহুতে। দেশৰ যোগাযোগ পৰিবহণৰ ক্ষেত্ৰত ৰেল যোগাযোগ বিশ্বৰ ভিতৰতে উল্লেখযোগ্য। পিছে আমাৰ দেশত চলাচল কৰা আটাইতকৈ দীঘল ৰেল কোনখন? এখন ৰেল কিমান দীঘল হ'ব পাৰে? এক কিলোমিটাৰ, দুই কিলোমিটাৰ? ইয়াতকৈও দীঘল এইখন ৰেল। তিনি দশমিক পাঁচ কিলোমিটাৰ দীঘল ৰেলখনৰ নাম সুপার ভাসুকি। এইখনেই ভাৰতীয় ৰেলৰ সৰ্বাধিক দীঘল ৰেল। সাউথ ইষ্ট চেণ্ট্ৰেল ৰেলৱেৰ অধীনত চলে ৰেলখন। ৰেলখনত আছে ছটা ইঞ্জিন। 295টা দবাযুক্ত ৰেলখনৰ ওজন 25,962 টন। এই ৰেলখন 3,000 মেগাৱাট বিদ্যুৎ উৎপাদন কৰিব পৰাকৈ এবাৰতেই প্ৰয়োজনীয় কয়লা পৰিবহণ কৰিব পাৰে। অৰ্থাৎ 9,000 টন কয়লা এবাৰতেই পৰিবহণ কৰে ৰেলখনে। 267 কিলোমিটাৰ দৈৰ্ঘ্য অতিক্ৰম কৰিবলৈ ৰেলখনক লাগে 11 ঘণ্টা 20 মিনিট। অথচ অসম মেঘালয়ত উৎপাদন হয় বৃহৎ পৰিমাণৰ কয়লা। সেই কয়লা পৰিবহণেৰে প্ৰয়োজনীয় বিদ্যুৎ আমাৰ বাবে উৎপাদন কৰাৰ সুযোগ আছিল, কিন্তু এয়া উত্তৰ পূবৰ বাবে কৰা নহয়। অথচ দেশৰ আন ৰাজ্যৰ বাবে বিশ্বৰেই দীঘল ৰেল নিৰ্মাণ কৰি সেই সুবিধা কৰিছে ৰেলৱে। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।